शिक्षार्थी आज मैं तुम लोग भग्नांशर पूरण पढ़ाम इतना प्रथम मैं जी नियम पढ़ाम हल एटा पूर्ण संख्या और एटा भग्नांशर पूरण इतना तुम लोग प्रथम पूरण अंक शिकिला द्वितीय तृतीय श्रेणी तैयार पासी पूरण माने बारे बारे करा जो जेने इटू थ्री इंटू फाइव इज इक्वल टू कि थ्री इंटू फाइव माने तीनिता फाइवर जोगफल फाइव प्लस फाइव प्लस फाइव थ्री ठीक एक दरे थ्री इंटू वन बाय फोर माने तीनिता वन बाय फोर जोगफल वन बाय फोर प्लस वन बाय फोर प्लस वन बाय फोर एक केटा गोटेकटार सरकटाक गति के सदृश भग्नांश गति के सरको फोरे है और लबक जो कर वन प्लस वन प्लस वन इज इक्वल टू थ्री बै फोर पासी एतिया चुआ मैं लिखी एटके थ्री इंटू वन बै फोर यू आ्री इंटू वन बै फोर उत्तर तो पासी थ्री बै फोर इतना तीनिता वन बै फोर जो कर लगे जो कर पे उत्तर तो थ्री बै फोर पाल गति के थ्री इंटू वन बै फोर इतना इज इक्वल टू मैं लिखी थ्री टू कि लबर पूरण करी इंटू वन बै फोर इज इक्वल टू थ्री बै फोर पासी गति के एन्सार और यू एन्सार एक हल तार माने आमी एटा गोटा संख्या थ्री टू गोटा संख्या बा पूर्ण संख्या और वन बै फोर एटा भग्नांश गति के गोटा संख्या और एटा भग्नांश पूरण करिले नियम तो हम जी पूर्ण संख्या थके पूर्ण संख्या तो लबर पूरण हम माने थ्री इंटू वन और हरतो एक जदि तार पिछत लघिष्ठ आकार लगे तेतिया लघिष्ठ आकार लगभग और लघिष्ठ आकार पिछत प्रयोजन सपेक्षे आमी मिश्र भग्नांश प्रकाश लगे कारण उत्तर तो अप्रकृत भग्नांश थे तेतिया कि लगे उत्तर तो मिश्र भग्नांश प्रकाश लगे तार पिछत एतिया दुई नम्बर नियम तो थाकिबो भग्नांश भग्नांशरे पूरण भग्नांश दुई नम्बर नियम तो भग्नांश भग्नांशरे पूरण इया की हम धरा ए बाय बी एटा भग्नांश सी बाय डी आन एटा भग्नांश इतना ए दुटार पूरण फल हले लब दुटार पूरण फल तो लब हम ए लब सी लब गति के पूरण फल तो लब हम ए और सी बी और डी पूरण फल तो अर्थात हर पूरण फल तो हर हम और तार पिछत जदि लघिष्ठ आकार पारि लघिष्ठ आकार और लघिष्ठ आकार पिछत जदि अप्रकृत भग्नांश होके मिश्र भग्नांश प्रकाश लगे इतना आम ये आन एट कथा कैसा मैं तुम लोग यू दुई नम्बर नियम भग्नांश भग्नांशरे पूरण এইখিনিতে আন এটা কথা হ'ব পাৰে যে মিশ্র ভগ্নাংশৰে পূৰণ এতিয়া মিশ্র ভগ্নাংশ হলে আমি প্ৰথমতে ভগ্নাংশকেইটা অপ্রকৃত ভগ্নাংশ লৈ নিম নি পেলাই তাৰ পিছত পূৰণ কৰিম এতিয়া মই আহিছো অনুহিলনী সিক্স সি লৈ অনুহিলনী सिक्स सी एक नम्बर अंक तो आरण फल उलिया टू इंटू टू बाय थ्री
এতিয়া প্রথম নিয়মটোত মই যেটো কলো এটা পূর্ণ সংখ্যা এটো টু আৰু এটো এটা ভগ্নাংশ টু বাই থ্রি গতিকে পূরণ করতে মই কি কৈছিলোঁ যে পূর্ণ সংখ্যাটো কি হ'ব লবৰ লগত পূরণ আৰু হৰটো একেই থাকে ইজ ইকুয়াল টু ফোর বাই থ্রি এতিয়া এই ভগ্নাংশটো আৰু লঘিষ্ঠ আকাৰলৈ নিব নোৱাৰি কাৰণ ফোর আৰু থ্রিক একে সংখ্যাৰে হৰণ নাযায় ওৱানৰ বাহিৰে গতিকে আমি এইটো কি কৰিব লাগিব মিশ্র ভগ্নাংশলৈ নিব লাগিব কাৰণ এইটো অপ্রকৃত ভগ্নাংশ লবটো হৰতকৈ ডাঙৰ গতিকে মিশ্র ভগ্নাংশত প্ৰকাশ কৰিলে হ'ব ওৱান এম ওৱান বাই থ্রি তাৰপিছত আন এটা অংক কৰিছোঁ ফোর ইন্টু ওৱান এম ওৱান বাই এইট এতিয়া মই তোমালোকক আগতেই ক'লোঁ যে মিশ্ৰ ভগ্নাংশ থাকিলে এইটো ফোরটো গোটা সংখ্যা বা পূর্ণ সংখ্যা এইটো মিশ্ৰ ভগ্নাংশ থাকিলে এইটো অপ্রকৃত ভগ্নাংশলৈ নিব লাগে তোমালোকক মই আগতে শিকাইছোঁ গতিকে অপ্রকৃত ভগ্নাংশলৈ নিলে কি হ'ব এইটো হৰটো একেই থাকে তাৰপিছত ওৱান ইন্টু এইট এইট প্লাছ ওৱান নাইন এতিয়া এটা পূর্ণ সংখ্যা হ'ল আৰু এটা ভগ্নাংশ হ'ল গতিকে লব দুটা পূৰণ আৰু হৰটো একেই থাকিব এতিয়া মই পূৰণটো আগতে কৰি নলওঁ পূৰণটো আগতে কৰিলে ডাঙৰ সংখ্যা এটা হৈ গ'লে হৰণ কৰোঁতে ভুল হোৱাৰ সম্ভাৱনা বেছি থাকে গতিকে কি কৰিম যদি কটাকটি যায় তেতিয়াহ'লে আমি আগতে কৰি ল'ম ইয়াত যাব ফোৰক ফোৰেৰে ওৱান বাৰ যাব ইয়াত টু বাৰ যাব গ'লে কি হ'ল নাইন বাই ওৱান ইন্টু নাইন নাইন ডিভাইডেড বাই টু এইটোক লঘিষ্ঠ আকাৰলৈ নিব নোৱাৰি গতিকে আমি কি কৰিম মিশ্ৰ ভগ্নাংশত প্ৰকাশ কৰিম ফোৰ এন ওৱান বাই টু গতিকে এক নম্বৰৰ বাকীকেইটা অংক তোমালোকে নিজে কৰিবা তাৰপিছত দুই নম্বৰ অংকটোত আছিল ভগ্নাংশ ভগ্নাংশৰে পূৰণ দুই নম্বৰ নাইন বাই ছিক্সটিন ইন্টু এইট বাই ফিফটিন ইয়াতে দুয়োটা ভগ্নাংশ মানে দুই নম্বৰ নিয়মটো গতিকে দুই নম্বৰ নিয়মটোত আছিল যে দুটা ভগ্নাংশৰ পূৰণ কৰিবলৈ কি হয় লব দুটাৰ পূৰণফলটো লব হয় লব নাইন এইটোত এইটোতেই লব হ'ব আৰু হৰ দুটাৰ পূৰণফল ছিক্সটিন ইন্টু ফিফটিন এইটো হৰ হ'ল এতিয়া আমি আগতে পূৰণ নকৰোঁ পিছত কৰিম নহ'লে ডাঙৰ সংখ্যা এটা হৈ যায় তাৰপিছত কি হয় কটাকটি কৰোঁতে ভুল হোৱাৰ সম্ভাৱনা বেছি থাকে গতিকে আমি আগতে কটাকটি যায় নেকি চাম নাইনক থ্ৰীৰে যাব এইটো ক'ত থ্ৰীৰে গ'লে ফাইভ এইটো এইটেৰে ওৱান এইটো টু গতিকে আমাৰ কি থাকিল থ্ৰী ইন্টু ওৱান থ্ৰী টু ইন্টু ফাইভ টেন একেদৰে আন এটা অংক মই কৰিছোঁ টুৰ ছিক্স অংকটো আছিল থ্ৰী এন ছিক্স বাই ছেভেন ইন্টু ফ'ৰ এন টু বাই থ্ৰী ইয়াত দুয়োটা মিশ্ৰ ভগ্নাংশ গতিকে আমি অপ্ৰকৃত ভগ্নাংশলৈ নিলম ল'লে হৰটো একে থাকিব ছেভেন আৰু লবটো হ'ব ছেভেন ইন্টু থ্ৰী টুৱেণ্টি ওৱান প্লাছ ছিক্স টুৱেণ্টি ছেভেন তোমালোকে যদি মুখে মুখে কৰোঁতে অসুবিধা পোৱা কাষত কৰি ল'বা থ্ৰী থ্ৰী ইন্টু ফ'ৰ টুৱেল্ভ টুৱেল্ভ প্লাছ টু ফৰ্টিন এতিয়া দুটা ভগ্নাংশ হৈ গ'ল এই ভগ্নাংশ দুটা মই কি কৰিম এতিয়া পূৰণ কৰিম পূৰণ কৰিলে লব দুটাৰ পূৰণ ফলটো লব হ'ব আৰু হৰ দুটাৰ পূৰণ ফলটো হৰ হ'ব হ'লে হাতেৰে ওৱান
टू वन वन नाइन किमान होल एटीन नाइन इंटु टू वन इंटु वन वन इज इक्वल टू एटीन तार पिछत बाकी कईटा अंक तुम लोग गृहकर्म करिबा।